নমস্কাৰ, সত্ৰীয়া নৃত্য সম্ভাৰ অনুষ্ঠানটিলৈ মই ড্ৰিমলী গগৈয়ে আপোনালোকক স্বাগতম জনাইছোঁ। হৰণ ভজন ধৰ্ম বিতুপন কলি ধৰ্ম হাৰতৰ শ্ৰৱণ কীৰ্তন ভকতি প্ৰধান প্ৰকাশ কৈলা শংকৰ। প্ৰিয় দৰ্শকবৃন্দ, বহুকেইজন অসমীয়াই সুযোগ্য সন্তানে গুৰুজনাৰ সত্ৰীয়া সংস্কৃতিক প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লৈছে। তেনে বহুকেইজন ব্যক্তিৰ ভিতৰত দীপজ্যোতি দাস আৰু দীপাংকৰ আৰন্ধৰা অন্যতম। দুয়োজন শিল্পী সত্ৰীয়া আৰু কথক নৃত্যত বিশাৰদধাৰী, গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ গ্ৰেডেড শিল্পী, ICCRৰ দ্বৈত নৃত্য মানবিশিষ্ট শিল্পী। নতুন প্ৰজন্মৰ প্ৰতিশ্ৰুতি সম্পন্ন প্ৰতিভাধৰে ভাৰতৰ বিভিন্ন নৃত্য মহোৎসৱত নৃত্য পৰিৱেশন কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে। নিজৰ প্ৰতিভা আৰু কৰ্মৰ জৰিয়তে দুয়োজন শিল্পীক উদ্যোগিক বঁটা আৰু যুৱ কলাৰত্ন বঁটাৰে সন্মানিত কৰা হৈছে। সত্ৰীয়া নৃত্যক ৰাষ্ট্ৰীয় পৰ্যায়ত ৰিয়েলিটি শ্ব'ত প্ৰদৰ্শন কৰি পদ্মবিভূষণ ডক্টৰ সোণাল মানসিঙৰ আশীৰ্বাদ ল'বলৈ তেওঁলোক সক্ষম হৈছে। দুয়োজনা শিল্পীক আমাৰ মঞ্চলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। আপোনালোকৰ প্ৰথমটি নৃত্য অনুষ্ঠান উপভোগ কৰাৰ আগতে আপোনালোকৰ বা দুই এষাৰ সত্ৰীয়া নৃত্যৰ বিষয়ে জানিব বিচাৰিম। মোৰ প্ৰথমটি প্ৰশ্ন আপোনালোকলৈ আগবঢ়াইছোঁ। দীপজ্যোতি দীপাংকৰ এই নামটি এটা সত্ৰীয়া নৃত্য জগতখনত এটি অনুষ্ঠান হিচাপে পৰিচিত। আপোনালোক দুয়োজনে দ্বৈত হিচাপে নৃত্য পৰিৱেশন কৰি আহিছে আৰু সুকীয়া স্থান দখল কৰিছে সত্ৰীয়া নৃত্যৰ জগতখনক। এই ৰহস্যৰ মানে সফলতাৰ ৰহস্য কি, ইয়াৰ আঁৰৰ কথাখিনি আমি জানিব বিচাৰিম। আমাৰ দৰ্শকবৃন্দক জনাওকচোন বাৰু। আমি দুজন সত্ৰীয়া নৃত্য সাধক হিচাপে মানে এতিয়াও আমি কওঁ, কাৰণ আমি আজি যিখিনি ৰাইজে আমাক মৰম দিছে আৰু সেয়া আমাৰ মানে গুৰুৰ আশীৰ্বাদত ক'ব লাগিব। আৰু আমাৰ দুজন প্ৰথমে আমি দুজনে লগ খাইছিলোঁ, আমি ষ্টেট মিউজিক কলেজত মই এডমিশ্যন লৈছিলোঁ, মোৰ সহপাঠী দীপাংকৰ এডমিশ্যন লৈছিলে। তাৰ পৰা আমাৰ চিলেবাছো একেটা আছিলে, সত্ৰীয়াত মেজৰ, তেখেতৰো সত্ৰীয়াত মেজৰ আছিলে, আমাৰ গুৰু একেটা হ'ল। তেনেকৈ মই মোৰ ঘৰ লখিমপুৰ নাৰায়ণপুৰত, মই পঢ়া সূত্ৰে মানে গুৱাহাটীৰ ষ্টেট কলেজ অফ মিউজিকত নামভৰ্তি কৰিলোঁ, তেতিয়া দীপজ্যোতিক লগ পালোঁ। তেনেকৈ আমাৰ গুৰু ৰামকৃষ্ণ তালুকদাৰ, তেখেত আমাৰ গুৰু হ'ল। আমাৰ দুজনৰ জ্যোতিটো যিটো দীপজ্যোতি দীপাংকৰ, প্ৰথম আমাৰ গুৰুৱে আমাক মানে বনাই আমাক তৈয়াৰ কৰিছে, তেনেকৈ কৰিছে। মানে গুৰুৰ লগত আমি বহুত ক্ষেত্ৰত বহুত অনুষ্ঠানত প্ৰদৰ্শন কৰিছিলোঁ নৃত্য, আৰু গুৰুৱে আমাক প্ৰথমে দশাৱতাৰ নৃত্য দি দুজনক একেলগে নাচিবলৈ আমাক আগবঢ়াই দিছিলে। আৰু তেনেদৰে আমি কৰি থাকোঁতে সকলোৱে আমাক মানে দ্বৈতভাৱে আঁকোৱালি ল'বলৈ ধৰিলে। সেইবাবে আমি দুজনেই তাৰ পৰাই আমি দ্বৈতভাৱে কৰিবলৈ ল'লোঁ। তেন্তে দৰ্শকবৃন্দ, আহক আমি উপভোগ কৰোঁ তেওঁলোকে পৰিৱেশন কৰিবলৈ ওলোৱা প্ৰথমটি নৃত্য অনুষ্ঠান। Thank you.
লৈছো আমি চমু বাণিজ্যিক বিরতি। বিরতির পিছত পুনের স্বাগতম জানাইছো সত্রিয়া নৃত্য সম্ভার অনুষ্ঠানটিলৈ। আমার মাজত বিশিষ্ট অতিথি হিসাবে উপস্থিত আছে দীপজ্যোতি আর দীপাঙ্কর। দুইজনক পুনের একটি প্রশ্ন সুদিবলৈ মই বিচাৰিম যে আপনাদের খুব কম সময়ত দেখিছো বিভিন্ন ধরনের নৃত্য সংরচনা করে আহিছে আর সত্রিয়া নৃত্যকে আধার হিসাবে লৈ বা সত্রিয়া নৃত্যর মাধ্যমে আপনাদের বিভিন্ন ধরনের পৌরাণিক কাহিনী সমূহ তৈয়ার করে দর্শকর মাজত আগবাই দিছে বা চমক সৃষ্টি করেছে আর আমোদ দিছে, এই ক্ষেত্রে আপনাদের কেনে ধরনের পরিকল্পনা করে আর ইয়ার প্রেরণার উৎস কি? বারো এই ক্ষেত্রে প্রথমে আমি ধন্যবাদ আমি জানাব লাগিব আমার গুরু ববিরাণী তালুকদার, দলিরাণী তালুকদার, আমার গুরু রামকৃষ্ণ তালুকদার। কারণ আমি মানে যিখিনি বস্তু আজিলৈকে সত্রিয়ার লগত কৰি আহিছো বা যিখিনি সমল কৰি আহিছো আমি গুরু দুজনের পৰা শিকি পেলায় আমি দুজনে কৰিছো। আর আমার দুজনের সদায় একটা প্রচেষ্টা থাকে যে আমার মানে সত্রিয়া নৃত্য পরম্পরাগত হিসাবে আমি হাতত লৈ কেনেকে নতুনত্ব হিসাবে আমি সমাজের আগত উলিয়াই দিব পাৰো, দাঙি ধৰিব পাৰো, বা সকলে যাতে পুতু মানে আজির মানে যা জেনারেশনের লড়া ছোৱালী মানে যিখিনি জেনারেশন লড়া ছোৱালী মানে সত্রিয়া ক্লাসিক্যাল বুলি কলে মানে অকমান দূরত থাকে, কিন্তু আমি যদি একটা ধুনিয়া একটা চমক প্রদান করব পাৰো পারম্পরিক হিসাবে তেতিয়া মই ভাবো থর লাগি যে স্থিতি স্থিতিটা অটল রাখি আমি কিবা একটা নতুন সংরচনা করো। এটা আমি সত্রিয়া নৃত্যতে করো কিবা টেওয়াই এটা টেওয়াইটে আমি যদি ফ্রন্ট আগলে গড়ি টেওয়াইটো আসলে কিন্তু আমি সেই বস্তুটাকে যদি আমি অকনমান এঙ্গেলটা বদল করে বদলি মানে সলনি করে পেলে আমি যদি করো তাহলে অল্প বেলেগ ধরনের হয়। আর যেটা আমি কোনোবা একটা কম্পোজিশন নতুন সংরচনা করো আমি লাইটের ক্ষেত্রে বহুতখিনি কথা চাব লাগে যে কোনফালের লাইটটো করলে মানে অনুষ্ঠানটা দেখি দর্শকে ভাল পাব গোটেই কথা খুব সুন্দর আপনার পরিকল্পনা আর আপনাদের যে ধরনের চমক সৃষ্টি করবেন আমি সচাই আপ্লুত হোক আর আগবাড়ো তেতিয়াহলে আহক তেওঁলোকে পরিবেশন করবলে উলা দ্বিতীয়টি নৃত্য অনুষ্ঠান। কালো হরপে দংখি হরাই
আছে গজেন্দ্রে পীরাক পায়া পাশে Oh
এইখিনিতে লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ দীপজ্যোতি দীপাংকৰ দুইজনলৈ। আকৌ এটা প্ৰশ্ন মোৰ ফালৰ পৰা, যে উঠি অহা নৱপ্ৰজন্মক বা উদীয়মান যিসকল নৃত্যশিল্পী, তেওঁলোকে কেনেধৰণে নৃত্য সংৰচনা কৰাটো আপোনালোকে বিচাৰে বা কেনেধৰণে তেওঁলোকক পৰামৰ্শ দিব যে এটি নৃত্য সংৰচনা কৰিবলৈ কি কি গুণৰ দৰকাৰ? নৃত্য সংৰচনা মানে তেওঁলোকে যিটো যিহৰ ওপৰতে নকৰক, কিন্তু প্ৰথমতে অধ্যয়নটো খুবেই প্ৰয়োজন। বিষয়বস্তুটোৰ ওপৰত তেওঁলোকে অধ্যয়ন কৰিব লাগিব। তেওঁলোকে কি কৰিবলৈ গৈছে, নিজে যদি সেই বস্তুটো তেওঁলোকে নাজানে, সেই নজনাকৈ তেওঁলোকে কিবা এটা কৰিব নোৱাৰিব। সেইকাৰণে যিটো বস্তু যিটোৱেই কৰক, সেইটো সোনকালে অধ্যয়ন কৰিব লাগিব। অধ্যয়ন কৰি তাৰপৰা তেওঁলোকে এটা ষ্টৰী নিজেও এটা ভাবিব লাগিব, কাহিনীটো কেনেকৈ হ'ব, চকুৰ আগত ভাহি উঠিব লাগিব বস্তুটো, তেওঁলোকে ষ্টেজত কেনেকৈ কৰিব বিচাৰিছে। আৰু কম সময়ত কেনেকৈ ধৰণে কৰে, প্ৰথমে ভাবিব লাগিব গুৰুজনাৰ মানে যিখিনি আমাক দি থৈ গৈছে, আমাৰ ধৰক যিখিনি নাচ হওক বাজনা হওক, সেইখিনি মানে আপুনি কৰিঅ'গ্ৰাফ বা ভাবি পেলাই সুন্দৰকৈ আমাক কৰিঅ'গ্ৰাফ কৰি কিনে সেই বস্তুখিনি কৰিব পৰা যায়। যদি আপুনি যদি কম সময়ত যদি আপুনি ক'বলৈ যায়, তেন্তে আপুনি ধৰি লওক আজি আমি কবিতাৰ ওপৰতো আমি এখন কৰিছোঁ, মানে মাজুলী বুলি এটা এটা আধুনিক কবিতা, কিন্তু তাত মাজুলীখনত আমাৰ যি আছিলে তাত আমি মিচিং প্ৰজাতিসকলৰ পৰা আৰম্ভ কৰি তাত মানে মাজুলী কেনেকৈ হ'ল, মানে গোটেইখিনি এটা মানে সুন্দৰ এটা কবিতাৰ ওপৰত আমি মানে কৰিছিলোঁ। কবিতাটো আছিলে বেবী ভূঞাৰ। যদি আপুনি সুন্দৰকৈ এটা বস্তু যদি কৰে বা এটা লাইনৰ আখৰ এটাও যদি আপুনি কৰে, তাত বহুত ভেৰাইটিজ ওলাব, কিন্তু আপুনি অকণমান অধ্যয়ন লাগিব আৰু মানে সৃষ্টিশীল মনটো লাগিব। আপোনালোকে ইমান সুন্দৰভাৱে আপোনালোকৰ পৰিকল্পনাসমূহ চলাই নিছে প্ৰাগ নিউজৰ তৰফৰ পৰা। বিশেষকৈ আপোনালোকক দুয়োজনালৈকে আমাৰ তৰফৰ পৰা এটি উপহাৰ যাচিব বিচাৰিম। Thank you.